স্কুলে আকো ফাস আকো ফিরছে ফাস হ্যালো গুড মর্নিং গাইজ, বহুদিনৰ মূৰত এটা চাইকেল ৰেলি মানে চাইকেল ৰাইডৰ ভিডিঅ' বনাবলৈ ওলাইছোঁ আৰু বাকী সব ওলাই লৈছোঁ। আজি ইটো ড্ৰেছত নাই, নৰ্মেল ড্ৰেছতে আছোঁ। আজি আমি মই য'ত কৰোঁ ট্ৰেক এণ্ড ডেলছ আৰু পেডেল ছিট, তাৰপৰা এটা চাইকেল ৰেলি উলিয়াইছোঁ আমাৰ শান্তি আশ্ৰমলৈকে। তো সেইকাৰণে তালৈকে যাবলৈ ওলাইছোঁ। এতিয়া ৰাতিপুৱা 5:30 বাজিছে, তো অকণমান দেৰি হৈছে যোৱা। তো তালৈ গৈ লওঁ, ভালকৈ তাত দেখুৱাম ভিডিঅ'টো, তাৰপৰা ভালকৈ আৰম্ভ কৰিম। এতিয়া মাত্ৰ তালৈ গৈ লওঁ। আহি পেলাই আমি পাই গ'লোঁ টাউন আৰু বহুত দিনৰ মূৰত আমাৰ ষ্টিল বডীক লগ পালোঁ। হ্যাঁ, আজি কেমেৰা বহুত দিনৰ মূৰত ওলাইছোঁ, ভাল লাগিছে। আৰু এনেকৈ এতিয়াৰপৰা ৰাইডবোৰ ওলাম আৰু, আগত গম পাইছে ধামাকা ৰাইড আহি আছে, সিও লগত থাকিব। জোখতকৈ অলপ বেছি সোনকালে আহিলোঁ, সেইকাৰণে আমি তাৰ জেগা নাপালোগৈ। ৰেলিটো আহিলেই আগত ওলাই পেলাই, সেই আগত চক, আমি জোখতকৈ বেছি অলপ সোনকালে পালোঁ, চব লাইন হৈ আহিছে। আমাৰ বহুত দিনৰ মই ৰাইডাৰ্ছক লগ পাইছোঁ, এয়া মানস ৰাইডাৰ, বহুত দিনৰ মূৰত, বহুত দিনৰ মূৰত দেই। আৰু আমি আহি পাই গ'লো মাথাউৰি পথাৰ, ইয়াত অলপ দেৰি ৰেষ্ট লৈছে, তাৰপিছত ইয়াৰ পৰা আমি যাম এতিয়া শান্তি আশ্ৰমৰ ফালে। আহি পাই গ'লোহি আমি কপিলামুখ, কিন্তু ইয়াতে আমি এতিয়া পেট পূজাটো কৰি ল'ব লাগিব। চবেই পেট পূজা কৰিছে, আমিও কৰি লওঁ পেট পূজা। ঠিক আছে, আপোনালোকে চাই থাকক ব্লগটো, আগত খেল আহি আছে। কিন্তু চাই আছে নাই, খাবা নেকি? খোৱা খোৱা গাইজ, এতিয়া স্কুলৰ মেলাত মই ভিডিঅ' বনাইছোঁ। স্কুলেতো এইটো লেকচাৰ মাৰি আছে, চাৰ্টটো পিন্ধি লৈছে, পিন্ধি পেলাই বৰ ধুনীয়াকৈ ফটো মাৰি আছে। আৰু স্কুলৰ ভিতৰত মই বনাইছোঁ। স্কুলে এতিয়া শ্ল' চাইকেল খেলিব। তুমি কি খেলিবা, কি খেলিবা ক'ব নালাগে, কি খেলিবা? তোমাৰ মন নাই, তোমাৰ মন নাই। তো গাইজ খাই গ'ল, হৈ গ'ল। এতিয়া ইয়াত গেম আছে, তিনিটা গেম হ'ব, তো গেমত পাৰ্টিচিপেট কৰিব লাগিব। কি গেম খেলোঁ, ৰেষ্ট নাখেলোঁ, চাইকেলখন অলপ বেয়া হৈ আছে, তো সেইকাৰণে ৰেষ্ট কৰিব পৰা হৈ থকা নাই চাইকেলখন, তো ছাৰ্ভিচিং কৰিবলগীয়া আছে ৰেষ্টখন। খেলা হ'ব, শ্ল' চাইকেলিং হ'ব দিয়া, তাত সেইটোত জইন কৰিছোঁ। তো নাজানো আৰু কিমান শ্ল'কৈ চাইকেল চলাব পাৰোঁ, সেইটোকে জইন কৰি থৈছোঁ, বাকী চাওঁচোন। গাইজ ৰেষ্ট খেলিলোঁ, পৰিলোঁ, মেলিলোঁ। মই পৰাকৈ একেবাৰে পৰি যোৱা নাই, কিন্তু শ্লিপ খাই গ'লোঁ। আৰু বাকী মোৰ মুখৰ আগত ধাম ধুম পূৰা পৰিলে, গ্ৰুপত থকাহেঁতেন ভালকৈ দেখুৱাব পাৰিলে, মোবাইলটো লৈ যাইছিলোঁ, সেইকাৰণে ৰেষ্টটোত একো নহ'লে গ'ল। আৰু বাকী এতিয়া আছে শ্ল' ৰাইড, তো ইয়াত আমি গোট খাইছোঁ, ইয়াৰ পৰা যাব। ইয়াক ভিডিঅ' কৰিবলৈ দিলোঁ, ফটো মাৰিবলৈ দিলোঁ, একোৱে নকৰিলে, এতিয়া যিহেতু দেখুৱাম, যদি ইহঁতি দেখুৱাই চাব, এইটোতো পাৰ্টিচিপেট কৰি চবতে কৰি।
স্কুলে জিকি গল নাই তেও জিকা নাই আৰু আছে প্ৰথম ৰাউণ্ড জিকি প্ৰথম ৰাউণ্ড পাৰি পাৰি আজি মাংখৰ খাই দিবা বৰিয়া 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 আলা পিক আপ লাগে গল্লে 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 বৰিয়া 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 फाइनल तो शॉर्ट कर दी बोले गो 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 স্কুলে আকো ফাস আকো ফিরছে ফাস फिर से पास हो गया स्कूल पार्टी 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 खुआ लगभ पार्टी खुआ लगभ पार्टी खुआ लगभ गोबली कले गाबले यार रखिले रे स्कूल फायर रे गोबली लाबा उला मिटा रखिबो भाई उला उला के यार रखिले कले स्कूल फायर रे गोबली कले गाबले राखो भाई हो एखन फाइनल हो रे गो गो गोल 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 बैग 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 वाले बैग वाले हां
जिकिल जी नक इतना पुरस्कार तो लो देखाम चाहिए भल लगे कि मन तो भल लगे महादेव और हर हर महादेव तो गाइस आजिले हो गल और इतना घरा घूरी जा बाकी बस्तु सामरी रेडी कर लैसे और इतना विशेष सान्डे स्पेशल क्लाइ प्लेनिंग जो करूँ तेज़ नेक्स्ट ब्लॉग आज अपने सब आज भिडियो इमें आसे तो जो भाई लगे लाइक कमेंट कर शेयर कर सब्सक्राइब कर।